আজি আপোনালোকক এখন মই ভঙা চালনি পুনৰ ব্যৱহাৰ কৰি দেখুৱাবলৈ লৈছোঁ। এখন দেখিছেনে ফুটা ব্যৱহাৰ কৰিব নোৱাৰি এনেই পৰি আছিলে। চাওঁচোন আহক মই কেনেদৰে ইয়াক সজালোঁ। বেঙুনীয়া ফুলবাহৰ দৰেই বাকী পাতখিনিও কৰি লোৱা হ'ল আৰু এইডাল ৰছী ৰিবনডাল পকাই পকাই এনেকৈ ঠাৰিৰ ৰূপত আকাৰ দিয়া হ'ল। আপোনালোকে এইখিনিলৈকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি নতুন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব বিচাৰে যদি নিশ্চয়কৈ এই চেনেলটো ছাবস্ক্রাইব কৰিব। পুনৰবাৰ নতুন এটা ভিডিঅ' লৈ লগ পোৱাৰ আশাৰে ধন্যবাদ।